হেল্ল' এভৰি ওৱান, আপুনি চিলং কমিক মাজুলী ক মহাদেৱ পি গোবলক চক ওই গাইজ চিলংলোকে এক্সাম দিওঁ এক্সাম দিকে আপগেদা আম পিলা চিষ্টাৰক চাইকেলম বন্দাক ওকে গাইজ মোলোক চিল প্ৰাছ পদ ওৱাদুং ক্ৰছ ওৱানে মেজৰে ওকে গাইজ মোলো এক্সাম চেম বিপয়ে ওকে এক্সাম ওকে এক্সাম দিকে আপোনাক চিষ্টাৰক চাইকেলম বন্দাক গাইজ চিল এক্সাম বিপয়ে মোলোকে এক্সাম দে চাৰিদিন কৰকে গাইজ প্ৰথমে আৰু নামবিলাক লম লম পাই গোটেই ৰুব না বাৰু তুমি এইবোৰ স্কিপ কালো প্ৰদম দমুক্ত লমনাটো পাই চুপাৰমেন পদছে নহান কাটি নাই এইবিলাক দোকেলকে ৰাখব না গাইজ একচুৱেলি মোৰ কলেজ দলৰ ফুৰিব শুভমক কাটে লৈ দি দিয়াচোন মোৰ কলেজ গেছ চবৰ আপুনি আঁতৰব জিৰণি কুটা চবৰে আইয়ব গাইজ মাজতো প্ৰথম কৰাটো চফা আছে ফাইনেলি গাইজ উপাং ডাইৰেক্ট এক্সাম পিকআপ গাইব টানিন ঘুমান পিঠা টাইম পৰীক্ষা গা নোৱাৰিব না গাইজ মাজুলী কম মহাদেৱ পিকিব লগ চলো অপ্তাংক ভিডিঅ' কাৰে কমায়ে কাপোন তপন অপ্তাং আৰু পৰীক্ষা মিঙা পোৱে পৰীক্ষা চং শেষ ডাক দপাং নলো মোক ভিডিঅ' কাৰে কৈ মানুহে নলো পাছ কোন গাইজ আপোন ৰাইজে তোকে গাইজ টাইম চাইন আঠটা গাওঁ চুমাং গাই এবং কারণ নটারকে এক্সাম দিও এম পিল গাইজ বাই বাই আপ।